Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভাল মই ভাগ্যশ্রী আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ YouTube চেনেল ৱাকিং উইথ ভাগ্যলৈ স্বাগতম জনাইছো শাৰীৰিক অসুস্থতাৰ বাবে বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই সেয়েহে আপোনালোকৰ ওচৰলৈ আজি এটা নতুন ভিডিঅ' লৈ আহিছো আজি আপোনালোকলৈ লৈ আহিছো ফ্ৰেণ্ডৰ লগত ফুচকা চেলেঞ্জ আমি কোনে কিমান ফুচকা খাব পাৰোঁ আজি আপোনালোকৰ দেখাম মইতো এনেও হেৰি নেই ফুচকা খাই বহুত বেছি ভাল পায় বহুত বেছি ভাল পায় তেতিয়াহ'লে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে কোনে আজি বেছি সোনকালে ফুচকা খাই শেষ কৰিব পাৰে তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ৰেডি ৰেডি ঠিককে জ্বলা দিছে নাই জ্বলা খাব পাৰে তো তুমি বেছি খাইছা মোৰ হাৰিব মন যায় মুখতকৈ ফুটকাৰিকৈ ডাঙৰ লিমিট নাই Gracias.
সময় দিব লাগিব মাজলৈকে দহটাতকে খাব নাই আজি ফাৰ্ষ্ট পোন্ধৰটা খাইছো বহুত কলেজত কিমানলৈকে খাইছা কোৱা আকৌ মই চল্লিছটা মানলৈকে খাব পাৰোঁ বাপৰে তেতিয়াহ'লে আজি আমাৰ ভিডিঅ'টো ইমানতে সামৰিছো যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া কোৱা লাইক কমেণ্ট শ্বেয়াৰ আৰু কি ক'বলৈ চেনেলটো চাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই।